নমস্কাৰ মই যতীন্দ্ৰনাথ কৃষ্ণত আজি পুনৰ লৈ আহিছোঁ চানেকৰ নীতি বাণীৰ তৃতীয় অধ্যায় স্কিপ নকৰাকৈ শেষলৈকে শুনিব এই বাণীয়ে আপোনাৰ জীৱনৰ গতিপথ সলনি কৰিব পাৰে জবৰ অভাৱত গম দিবা মগুৰ অভাৱত মাটিমাহ দিবা মধু বা মৌজলৰ অভাৱত গুড় দিবা আৰু ঘিউৰ অভাৱত তেল দিবা অৰ্থাৎ যিকোনো প্ৰকাৰে কাম সম্পন্ন কৰাটোৱেই হ'ল আচল কথা কিবা এটাৰ অভাৱত কোনো কামেই যেন অসম নাথাকে ভাগ্যই ৰজাক ভিষাৰী কৰে ভিখাৰীকো ৰজা কৰে ভাগ্যই ধনীক নিৰ্ধনী কৰে আকৌ নিৰ্ধনীক ধ্বনি কৰে ভাগ্যত যিটো থাকিব সেইটো হ'বই ভাগ্যত নাথাকিলে একোৱেই লাভ কৰাটো অসম্ভৱ লভিক অৰ্থ দি ক্ৰোধিক তোষামত কৰি মূৰ্খক মৰমেৰে কথা কৈ আৰু পণ্ডিতক সম্য জ্ঞানৰ দ্বাৰা বক কৰিব লাগে যি মানুহে যিধৰণে সন্তুষ্ট হয় সেই ধৰণেই সন্তুষ্ট কৰি নিজৰ কাম হাচিল কৰিব লাগে পিতৃ মাতৃ যাৰ প্ৰতি সন্তুষ্ট খুহীদগণ যাৰ প্ৰতি অনুৰক জনগণে যাৰ গুণানুকীৰ্তন কৰে তেওঁৱেই ত্ৰিভুৱন জয় কৰে অৰ্থাৎ নিজৰ কৰ্মৰ দ্বাৰা সকলোকে সুখী কৰিব পাৰিলেই সফলতা নিশ্চিত যি সমস্ত নীতিশাস্ত্ৰ জানে অশ্বাৰোহণত ক্লান্ত নহয় আৰু সৌৰ্য বীৰ্য গুণসম্পন্ন তেওঁই সেনাপতি হোৱাৰ উপযুক্ত অৰ্থাৎ সেনাপতিৰ যুদ্ধচালনৰ কুশলতাৰ ওপৰতেই যুদ্ধ জয়ৰ সম্ভাৱনা নিৰ্ভৰ কৰে সৎসংগ পালে দুৰ্জন ব্যক্তিৰ মনতো সততা জাগে কিন্তু দুৰজনসকলৰ সংগ পালে সজ্জন ব্যক্তি অসৎ নহয় মাটিয়ে সুগন্ধি ফুলৰ গোন্ধ ধাৰণ কৰে কিন্তু ফুলে মাটিৰ গোন্ধ ধাৰণ নকৰে অৰ্থাৎ সজ্জন ব্যক্তিৰ চৰিত্ৰ গুণত আনৰ দ্বাৰা প্ৰভাৱিত নহয় পৰাধীনতাই সকলো দুখৰ মূল আৰু স্বাধীনতাই সকলো সুখৰ মূল এইটোৱেই সুখ আৰু দুখৰ লক্ষণ অৰ্থাৎ যি যিমানেই ধনীৰ বংশত জন্মগ্ৰহণ নকৰক কিয় পৰাধীন থাকিলে সেই ধনৰ কোনো মূল্য নাথাকে তাতকৈ দৰিদ্ৰৰ ঘৰত জন্মি স্বাধীন জীৱন যাপন কৰাটোৱেই বহুত সুখৰ আজিৰ চানেকৰ নীতি বাণী ইমানেই কাইলৈ লৈ আহিম চতুৰ্থ সদ্ধায় তেতিয়ালৈকে শুনি থাকিব চানেকৰ নীতি বাণী মই যতীন্দ্ৰনাথ কৃষ্ণদাৰৰ সৈতে জে এন কেডি নিউজত バカ。